নমস্কাৰ আপোনালোকক আজৰি সময়লৈ স্বাগতম জনাইছো মই প্ৰীতিশিখা আপোনালোকলৈ লৈ আহিছো আজি এটা ভীম কলৰ সৰু ৰেচিপি আপোনালোকে ভিডিওটো শেষলৈকে চাব আৰু যদি আপোনালোকে মোৰ ৰেচিপিটো ভাল পায় তেতিয়াহলে ঘৰত কল থাকিলে ট্ৰাই কৰিব ভীম কল বুলি নহয় যিকোনো কলৰ আপোনালোকে ট্ৰাই কৰিব পাৰিব আপোনালোকে যদি মোৰ চেনেলটো ভাল পাইছে তেতিয়াহলে লাইক কৰিব আৰু যদি পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব তেতিয়াহলে আহকচোন মই আজি কেনেদৰে ভীম কলৰ কি বনাইছো আপোনালোকে চাব তেতিয়াহলে কলৰ জুচ বনাবৰ বাবে মই লৈছো 3টা ভীম কল 3টা ইলাচি লৈছো এচামুচতকৈ অলপ বেছি চেনি লৈছো আৰু লৈছো এগিলাস গাখীৰ মই এতিয়া কলখিনি চালি লম মানে কলৰ পৰা গুটিখিনি উলিয়াই লম এয়া মই পিছি লোৱা ভীম কলখিনি এতিয়া মই এই ভীম কলখিনি মিক্সাৰ বাটিটোত দি দিম ইয়াতে মই এই গাখীৰ গিলাস দি দিম অকমান বাটাৰ দিব লাগিছিলে আমাৰ ঘৰত বাটাৰ নাই বৰ্তমান সেইকাৰণে মই বাটাৰ দিয়া নাই আৰু এই ইলাচি 3টা ইয়াতে দি দিম ইলাচি কেইটা খালি দিম হাতে মোহাৰি দিছো আৰু মই ইয়াতে চেনি দি দিম চামুচ চেনি দি দিছো এতিয়া মই এইখিনি মিক্সাৰত মাৰি দিম মিক্সাৰত মাৰি দিয়াৰ পিছতে এইখিনি আমাৰ খাব পৰা ৰেডি হৈ যাব এইটো মোৰ ভীম কলৰ জুচ ৰেডি হৈ গ'ল মই ইয়াত আইচ কিউব দি দিছো আৰু এতিয়া মই এইটো সাৰ্ভ কৰিম আপোনালোকে ইয়াত বেছি পানী নিদিব যদি গাখীৰ কম হয় পানী অলপ দিব পাৰে কিন্তু বেছি পানী নিদিব বেছি পানী দিলে এইটো খাবলৈ কেহা কেহা হ'ব তেতিয়ালে আহকচোন মই এইটো সাৰ্ভ কৰি দিওঁ এয়াছো মোৰ ভীম কলৰ জুচ ৰেডি হৈ গ'ল আপোনালোকে এনেদৰে খাই চাব আৰু খাই মোক কেনে পাই জনাব ভীম কল যেহেতু আমাৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল আপোনালোকে এবাৰ হলে ইয়াক ট্ৰাই কৰিব আৰু খাই কেনে পাই মোক জনাব আজিলৈ আহোঁতে নহলে আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম